আজি আপোনালোকক কম এখন সৰু শাক-পাচলিৰ চালিৰ পৰা এখন হোটেলৰ স্বত্বাধিকাৰী হোৱা এগৰাকী উদ্যমী মহিলাৰ কথা। কৰ্মহীন হৈ বহি থকাতকৈ তেওঁ বাছি ল'লে অভিনৱ পন্থা। লগতে কম এজন স্বাৱলম্বী ব্যক্তিৰ কথা, যি এখন সৰু দোকানৰ পৰা ব্যৱসায়িক যাত্ৰা আৰম্ভ কৰি বৰ্তমান এখন ডাঙৰ ৰিপেয়াৰিং চেণ্টাৰৰ গৰাকী। তেওঁৰ ব্যৱসায়িক সফলতা আন 10 জনৰ বাবে অনুপ্ৰেৰণা। ব্যৱসায়ৰ পৰা পোৱা লাভাংশৰে তেওঁ লৈছে মাটি, সাজিছে ঘৰ। কৰ্মহীন হৈ বহি থকাতকৈ তেওঁলোকে বাছি ল'লে অভিনৱ পন্থা, সপোন দেখিলে স্বাৱলম্বী হোৱাৰ আৰু তেওঁলোকৰ সপোন বাস্তৱ কৰাত সহায় কৰিলে বন্ধন বেংকে। বহু কৰ্মহীন নিবনুৱাক কৰ্মসংস্থাপনৰ বাটত সহায় কৰিছে বন্ধন বেংকে। অতি সহজ প্ৰক্ৰিয়াত ঋণ ল'ব পৰাৰ ব্যৱস্থা কৰি বন্ধন বেংকে সহায় কৰিছে বহু সাধাৰণ লোকক। বন্ধন বেংকৰ ঋণৰ জৰিয়তে ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰি উপাৰ্জনৰ বাট মোকলাইছে বহুজনে। তাৰেই এক উৎকৃষ্ট প্ৰমাণ দেখুৱালে বোকাখাতৰ মহম্মদ ছাইফুলউদ্দিন আহমেদ আৰু শিৱানী বৰুৱাই। এওঁ হৈছে মহম্মদ ছাইফুলউদ্দিন আহমেদ। তেওঁ 2013 চনৰ পৰাই বন্ধন বেংকৰ সৈতে জড়িত। প্ৰথম 20,000 টকাৰে ঋণ গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰি বৰ্তমান 1 লাখ টকাৰ ঋণ লৈ দুপদে ব্যৱসায়ত আগবাঢ়িবলৈ সক্ষম হৈছে। এখন সৰু গুমটি দোকানৰ পৰা ব্যৱসায়িক যাত্ৰা আৰম্ভ কৰি বৰ্তমান এখন আহল বহল ৰিপেয়াৰিং চেণ্টাৰলৈ ব্যৱসায় বৃদ্ধি কৰি উন্নতিৰ পথত অগ্ৰসৰ হৈছে। বন্ধন বেংকৰ ঋণ লৈ আৰম্ভ কৰা এই দোকানখনৰ জৰিয়তে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে এইজন ব্যক্তিয়ে। প্ৰতিমাহে দোকানখনৰ পৰাই কেইবা হাজাৰ টকাৰ আয় কৰিবলৈ সক্ষম হৈছে তেওঁ। দোকানৰ পৰা উপাৰ্জিত লাভাংশৰে ব্যৱসায় বহলোৱাৰ লগতে জীৱন ধাৰণৰ মান উন্নত কৰিবলৈ সক্ষম হৈছে তেওঁ। তেওঁৰ এই যাত্ৰাত একমাত্ৰ সাৰথি বন্ধন বেংক। সেয়ে বন্ধন বেংকৰ ওপৰত তেওঁৰ আছে বিশ্বাস আৰু ভৰসা। তেওঁ কয়, চৰকাৰী চাকৰিয়ে শেষ পৰিচয় নহয়। চৰকাৰী চাকৰিলৈ বাট নাচাই নিজ বিবেক বুদ্ধিৰে উপাৰ্জনৰ পথ প্ৰশস্ত কৰাৰ চেষ্টা অব্যাহত ৰাখিব লাগে। সপোন দেখিব লাগিব, কাৰণ সপোন পূৰণৰ ক্ষেত্ৰত আৰ্থিক অভাৱ পূৰণ কৰিবলৈ বন্ধন বেংক আছে। বিশেষকৈ বন্ধন বেংকৰ ঋণ প্ৰদান ব্যৱস্থাৰ প্ৰশংসা কৰি তেওঁ আনকো জড়িত হোৱাৰ আহ্বান জনাই কৈছে, বন্ধন বেংকৰ লোন প্ৰদান প্ৰক্ৰিয়া অতি সহজ আৰু উত্তম। আমাৰ সাংবাদিকৰ আগত তেওঁ কি কয় চাওঁ আহক। মোৰ নামটো মহম্মদ ছাইফুলউদ্দিন আহমেদ। মোৰ এতিয়া এইখন দোকান মানে মই বন্ধনৰ জৰিয়তেই কৰিছোঁ। মই প্ৰথম 2013 পৰা লৈছিলোঁ লোন। এতিয়া প্ৰথম লৈছিলোঁ 20,000, তাৰপাছত 30,000, 30,000 পৰা 40,000, 40,000 পৰা 50,000, এতিয়া 1 লাখৰ ঘৰত। গতিকে মই মানে ধৰি লওক বন্ধনৰ পৰা মই যিখিনি পাইছোঁ মানে মোৰ ভাষাৰে মই বুজাই ক'ব নোৱাৰোঁ। কিছুমানে লৈছে বাৰু লোন, বন্ধনৰ পৰাই লৈছে, কিন্তু ৰিটাৰ্ণ নকৰে। এইটোৱে মোৰ আফচোচ যে মই যেনেকৈ স্বাৱলম্বী হ'ব পাৰিছোঁ, কিন্তু কিছুমান মানুহ এতিয়াও মানে স্বাৱলম্বী হ'ব পৰা নাই। তেওঁলোকে EMI বিলাকো দিব নোৱাৰে, এনেকুৱা অৱস্থা। মানে কিছুমান মানুহ এনেকুৱা আছে, বন্ধনৰ লোনটো ল'ব, লৈ পেলাই TV কিনিব, ফ্ৰিজ কিনিব, এইবিলাক কৰিলেতো EMIটো দিব নোৱাৰে। আমি ব্যৱসায় সূত্ৰে লৈছোঁ, আমি সৎ ব্যৱহাৰ কৰিছোঁ পইচাটো লৈ পেলাই, গতিকে আমি ফল পাইছোঁ। প্ৰথমতে মই এটা সৰু গুমটি ঘৰ লৈছিলোঁ এই চাৰিআলিত। গুমটি ঘৰটো লওঁতে মই তেতিয়া প্ৰথম 30,000 টকা লৈছিলোঁ। 30,000 পৰা লৈ সেইখন দোকানৰ পৰা মই তাতকৈ অকণমান আপ টু ডেট, এই লগতে এখন দোকান আছে সেইখন ল'লোঁ। তাৰ পৰা এতিয়া আপ টু ডেট হৈ এইখন এতিয়া এই অৱস্থাত পাইছোঁহি। আৰু বন্ধনে মোক যিখিনি কৰিছে সেইখিনি মোৰ ভাষাৰে মই বুজাব নোৱাৰিম। পৰিয়াল আৰু বিশেষকৈ মানে আৰু এটা ধন্যবাদ দিব লাগিব বন্ধন বেংকত যিসকল মানে ধৰি লওক বিষয়া কৰ্মচাৰী আছে, তেওঁলোকৰ আচাৰ ব্যৱহাৰ, মানে লোনটো লওঁতে যেনেকৈ মানুহে মানে দৌৰিবলগীয়া, আমাৰ দৌৰিবলগীয়া হোৱা নাই। কাৰণ আমি তেনেকৈ মানে চিভিলটো ভাল কৰি ৰাখিছোঁ, লোন লৈছোঁ, তেনেকৈ লোন মাৰিছোঁ। গতিকে সেয়া আৰু কি ক'ম আপোনালোকৰ ওচৰত, যথেষ্টখিনি দিছে। বন্ধনৰ জৰিয়তে মই যি আজি মোৰ দোকানখনত আছে, মোৰ যি আছে দোকান যিখন দেখিছে চব ফেমিলিও মই এই দোকানদাৰী কৰি পেলাই মই মাটিও ল'লোঁ, মোৰ ছোৱালী 3জনী বিয়াও দিলোঁ, ল'ৰা ছোৱালী মই LP স্কুলৰ পৰা ডিগ্ৰী কৰ্চলৈকে পঢ়ালোঁ, ডিগ্ৰীও ল'লে ছোৱালী 3জনী, বিয়াও দিলোঁ ছোৱালী। মই মানে ক'লোঁ নহয়, মোৰ ভাষাৰে মই বুজাব নোৱাৰিম মই যিখিনি কৰিছোঁ। বন্ধন বেংকে যিখিনি দি পেলাই মোক কৰিলে, বন্ধনৰ জৰিয়তেই কৰিছোঁ। আৰু বন্ধনৰ ওচৰত মই মানে চিৰকৃতজ্ঞ হৈ থাকিম। জেগাডোখৰ বোকাখাট ডিফলু ৰোড। বোকাখাট মোৰ অৰিজিনেল ঘৰ নগাঁও। এতিয়া ইয়াত মাটি বাৰী ল'লোঁ,
সেইটো কোৱাই নাই ধৰি লওক মই দোকানৰ জৰিয়তে বন্ধনৰ জৰিয়তে দোকানখন কৰিছোঁ স্থায়ী বাসিন্দা হ'লোঁ এওঁ হৈছে শিৱানী বৰুৱা তেওঁ 2006 চনৰ পৰাই বন্ধন বেংকৰ সৈতে জড়িত তেওঁ প্ৰথম 20,000 টকাৰে ঋণ গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিছিল প্ৰথম শাক-পাচলিৰ ব্যৱসায়েৰে পৰিয়াল পোহপাল দিয়া শিৱানী বৰুৱা বৰ্তমান এখন হোটেলৰ স্বত্বাধিকাৰী তেওঁ এই হোটেলখনৰ জৰিয়তে মাহেকত কেইবা হাজাৰ টকা লাভ কৰিবলৈ সক্ষম হয় তেওঁ কৈছে এই দোকানখনে তেওঁক স্বাৱলম্বন হোৱাত সহায় কৰিছে আৰু তেওঁৰ জীৱিকাৰ মূল উৎসটি গঢ় দিয়াত সহায় কৰিলে বন্ধন বেংকৰ পৰা ঋণ লৈ ক্ষুদ্ৰকৈ হোটেলখন গঢ়ি তুলিলে আৰু পৰৱৰ্তী সময়ত ঋণৰ পৰিমাণ বৃদ্ধি কৰি দোকানখনৰ পৰিসৰ বৃদ্ধি কৰিলে আৰু লগতে উন্নতিৰ জখলাত বগাবলৈ সক্ষম হৈছে আমাৰ সাংবাদিকৰ আগত তেওঁ কি কয় চাওঁ আহক প্ৰথমতে নমস্কাৰ মোৰ নাম শিৱানী বৰুৱা মই 2006 চনত লোন লৈছিলোঁ প্ৰথমত 5,000 লৈছিলোঁ তেতিয়া 5,000 লৈ মই চব্জি বিজনেছ কৰিলোঁ চব্জি বিজনেছ কৰাৰ পাছত লাহে লাহে আৰু আমাৰ এইখন হোটেলখন লোৱা হ'ল সেইখনৰ পৰা এতিয়ালৈকে চলি আছোঁ এতিয়া বৰ্তমান কিমান চলি আছে 60,000 ল'লোঁ হৈছে বন্ধন মই কি ক'ম বন্ধন ভালে আৰু বেয়া বুলি কৈ লাভ নাই লৈ চলি আছোঁ বৰ্তমানলৈকে আৰু এতিয়া আকৌ শেষ হ'বলৈ হৈছে আকৌ ল'ম প্ৰথম লোন সেয়াই লৈছিলোঁ মই আৰু একো লোন লোৱা নাছিলোঁ প্ৰথম সেইটোৱে আৰু বন্ধন এতিয়া ৰাজ্যৰ বহু অভাৱগ্ৰস্ত পৰিয়ালৰ বাবে সহায়ৰ বন্ধু হৈ পৰিছে বন্ধন বেংক কেৱল ঋণ দিয়াই নহয় বন্ধন বেংকে বহুজনকে দি আহিছে কৰ্মসংস্থাপনো স্বাভাৱিকতে ৰাজ্যৰ নিবনুৱা সমস্যাৰ লাঘৱকৰণৰ লগতে অৰ্থনীতিত ব্যাপক ধনাত্মক প্ৰভাৱ পেলাই আহিছে বন্ধন বেংকে